নমস্কার, এইযোৰ চাওক, খুবেই ধুনীয়া পিঅ' টছৰ আপোনাৰ কেচবচা যোৰা। ইয়াৰ কালাৰ অপশ্যন আপোনালোকে দুটা পাব, যিহেতু কেচবচা যোৰা, ইয়াত ব্লাউজ পিচটো নাথাকে। এয়া চাওক, খুব ধুনীয়া পিঅ' টছৰ আপোনাৰ কেচবচা যোৰা চাওক। ইয়াৰ দুটা আছে, কফি কালাৰ আৰু আপোনাৰ এটা ৰেডত হ'ব। এইটো বিৰাটেই ধুনীয়া, এইখন চাদৰ হৈ গ'ল। লগত আহিব আপোনাৰ এইখন মেখেলা, লগত আহিব আপোনাৰ এইখন মেখেলা, লগতে এইকেইটা চাইড পাৰি, আৰু এইটো হ'ব আপোনাৰ ব্লাউজৰ পিচ। এইটো হ'ব ব্লাউজৰ পিচ। যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট ল'ব, আৰু ইয়াৰ কালাৰ অপশ্যনটো দেখাই দিছোঁ। ব্লাউজৰ পিচত এনেকৈ পাৰি আহিব, কাপোৰ যোৰাটো আপোনাৰ পাৰি থাকিব। ইয়াত চৰি, এইটো ব্লাউজৰ পিচ নাথাকে বুলি কৈছিলোঁ, ইয়াত ব্লাউজৰ পিচো আছে চাওক। ব্লাউজৰ পিচতো এনেকৈ পাৰি আহিব, লগতে কাপোৰ যোৰত এনেকুৱা ছটা পতি আহিব। আৰু এনেকুৱা যোৰাবোৰ আপোনালোকে ল'ব পাৰিব 4000 বা 3900 বা 4000 এনেকুৱাৰ ভিতৰত আপোনালোকে পাই যাব কেচবচা পিঅ'ৰ টছৰ কেচবচা যোৰা। নেক্সট এইটো এটা চাওক, এইটো এটা চাওক, খুবেই ধুনীয়া। আপোনাৰ ৰেডত আছে, ছেম ডিজাইন, কেচবচা যোৰা ছেম হয়। ইয়াতো তেনেকৈ আপোনাৰ চাইড পাৰি থাকিব, ইয়াৰ চাইড পাৰি আছে। এইটো হৈছে ৰেড কালাৰ, এইটো হৈছে ৰেড কালাৰ। লগত আহিব আপোনাৰ এইখন মেখেলা, এইখন চাওক মেখেলাখন, এইখন এইখন আপোনাৰ মেখেলাখন দেখালোঁ, এইখন আছিল একচুৱেলি চাদৰ, এইখন হৈ গ'ল চাদৰ। এইটো আপোনাৰ, এইটোত আপোনাৰ ব্লাউজ, এই যোৰাটোত আপোনাৰ ব্লাউজ পিচ নাথাকে। কিছুমান যোৰাত ব্লাউজ পিচ আছে আৰু কিছুমানত নাই। এইটো যোৰাত আপোনাৰ ব্লাউজ পিচটো নাই। যদি ভাল লাগে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বটটো ল'ব আৰু আমাক হোৱাটছআপ কৰিব। নমস্কাৰ।